কবি মহেন্দ্র বৰাদেৱৰ কেৰেনি চেলিৰ চিঠি। সি বিচৰা চিঠিখন নাহিল, আজিও নাহিল। বাহিৰত পাতল বৰষুণ। শনিবাৰৰ এই মৰম লগা বিয়লিটো কিমান ধুনীয়া হ'লহেঁতেন এখন চিঠিৰে। নীলাকামৰ চিঠিখন কপাহাতেৰে খুলিছিল, বুকুৰ ধপধপনিটো কিমান আশাৰে। চিঠিখন, "বৰুৱা, আপোনাৰ টকা কুৰিটা যদি এই মাহতে, ইমান আমনি লগা, তিতা লাগি যায় আজিৰ আবেলিটো, কালিলৈ যে দেওবাৰ, পিয়নটো যদি কালিও আহিলহেঁতেন।" ৰিমঝিম বৰষুণ নামে, মাজে মাজে ফোনৰ টিলিঙা বাজে, ফ'ৰ ডাউন নাইন আপ, তাৰ জীৱনৰ চিনাকি চন্দ। ফোনৰ আনটো মূৰৰ পৰা যদি পাতল শব্দ কেইটামানকে উপঙি আহিলহেঁতেন, আৰু দুটামান টুকুৰা টুকুৰ হাঁহিৰ শেষ খলকনি, স্বপ্নৰ আমেজ ভাঙে। ফোন আৰু গাড়ীৰ কৰ্কশ স্পন্দনে, চিঠি আহে, হালধীয়া খাম, হেজাৰ টন তেলৰ হিচাপ, তথাপিও নাহিল চিঠি, তাৰ আপোনজনৰ চিঠি। যোৱাকালিও নাহিল মুকুলৰ চিঠি সেইখন, সি চিঠি ভৰাবলৈকে পাহৰিলে। সুদাখামটো আহিল, ওপৰত তাৰ ৰাবীন্দ্ৰী ঘাটৰ লিখা, এটা আখৰৰ গাত আনটো আখৰে ভেজা দি থকা। মন ভাল নলগা উদাসী মুহূৰ্তৰ চিঠি আছিল হয়তো, তাৰ সলনি যদি সি আশা কৰা ঠাইৰ চিঠিখনকে আহিলহেঁতেন। শুই শুই ভাগৰ লাগি চিঠি লিখিবৰ মন যোৱাকৈ যোৱা ৰাতিটো যদি আৰু অকণমান দীঘল হ'লহেঁতেন। এই ডিচেম্বৰৰ ৰাতিবোৰ কিয় যে ইমান ছুটি, বেয়া লাগি যায়। সময় নাই হয়তো তেওঁৰ, সময় নাই। বগা কাগজ এখিলাত যদি তেওঁৰ পাতল ওঠৰ অকণমানি চুমাৰ চেকা এটাকে, তাৰ ৰেচন কাৰ্ড, পে স্কেলৰ জীৱনটো এটা ট্ৰেজেডিৰ গুমতি সুতি। সোণৰ সপোন গুৰি হৈ যায়, ৰেলৰ ইঞ্জিনৰ চেপাত নহয়, ফাইলৰ হেঁচাত। বালিৰ লগত মিহলি হৈ থকা সোৱণশিৰিৰ সোণৰ গুৰি ৰ'দৰ পোহৰত নিজিলিকে, চিকিমিকি বালিচন্দা জ্বলে। গল্পত পোৱা বলেশ্লভৰ দৰে নিজৰ নামত নিজেই চিঠি দিব নেকি, বেয়া নহ'ব কিজানি। তাৰ শুই থকা চকুৰ পাহিত অলস সপোন জাগে, সপোন দেখি দেখি তুমি শুই থাকা কেৰাণী কবি, এটা শতিকাৰ পাছত তোমাৰ কবৰৰ ওপৰত পিয়নে চিঠি থৈ যাব, চিঠি আহিবই, মৰমৰ চেলি পাৰৰ উপকূল চয়া ময়া জানো আমাৰ।